Hello and welcome to M Guide Assam. Jibor candidate BRM law college ot BLB entrance disil telokor merit list to prokash paise to kon keta candidate yate seat paise telokor roll number yate diya ase along with roll numbers yate category wise seat matrix to yate bhag kore diya ase so kon to category kon kejon candidate seat pale tar roll number moi ajete fete dekhai jam. So first of all, yate apuni BRM law college er website ta Google ta ahi apuni first of all BRM law college search kori dibo. Search kora loge loge er website to ahi jabo official website. To college er website at khumai gele apuni tol phale ahi ahi jeto notice board ase. To news and notice yate ahi apuni sabo paribo entrance result for admission into 5 years BLLB. So eto jua kale release hoise. Notice to jua kale no hoye eto. To merit list to কারকার নাম আছে চাব পারিব এইকেজন ক্যান্ডিডেট দে আর সিলেক্টেড ফর দ্য এডমিশন ওকে সো জেনারেল যদি চাও জেনারেলর কারণে এটা জাস্ট মেরিট লিস্ট হয় ওয়েটিং লিস্ট বলবা নাই মেরিট লিস্টত থকা যিবোৰ ক্যান্ডিডেট আছে তেওঁলোকৰ এডমিশন হৈ যোৱাৰ পিছতে ওয়েটিং লিষ্ট ওলাব তো যিকেজন ষ্টুডেণ্ট এবচেণ্ট থাকিব তেওঁলোকৰ নামৰ এগেইনষ্টত কেইটামান চিট খালী থাকিব সো সেই খালী থকা চিটৰ কাৰণে ওয়েটিং লিষ্টটো পিছত ওলাব সো ফাৰ্ষ্ট অফ অল ইউ উইল হেভ টু চি দ্য মেৰিট লিষ্ট ওকে তো জেনেরেলর আমি মেরিট লিস্ট যদি ইয়াতে চাব যাও কার কার নাম আছে টোটাল ক্যান্ডিডেট কিমান আছে জেনেরেল টোটাল সিট আছিল ইয়াতে বিএলএলবি 60 আউট অফ উইচ 30 সিটস আছিল জেনেরেলর কারণে তো জেনেরেলত ইয়াতে রোল নাম্বার চাব পারে সিরিয়াল নাম্বার 1 টু 30 রোল নাম্বার 69 151 250 এনেকে রোল নাম্বারস কিনি আছে মই যেটো এটো পিডিএফ হয় পিডিএফটো মই গ্রুপত দি দিছো সরি মোর ভিডিও ডেসক্রিপশনমা দি দিছো মই গ্রুপতো শেয়ার কৰিছোঁ যদি আপুনি গ্রুপত যোৱা নাই মই গ্রুপত শেয়ার কৰি দি আছোঁ তো ভিডিঅ' ডেসক্রিপশ্যনৰ পৰা আপুনি পিডিএফটো ডাউনলোড কৰি চাব পাৰে আপোনাৰ নামটো আছে নে নাই এইটো হৈছে আমাৰ জেনেৰেলৰ টোটেল 30 কেণ্ডিডেটছ তাৰপিছত আছে এছচি এছচিৰ কাৰণে টোটেল 4টা চিট আছে ইয়াতে ৰোল নম্বৰখিনি চাব পাৰে 106 205 65 আৰু 2 এছ টি প্লেনৰ কোনেও পাছ কৰা নাই কোনো কেণ্ডিডেট ইয়াতে নাই চৰি এছ টি প্লেনৰ টোটেল 6টামান চিট আছে ফাৰ্ষ্টত তেনেকৈ দিয়া নাছিলে সো ছয়টা সিটত ইয়াতে চাব পাৰে ৰোল নম্বৰ 180 240 194 38 101 আৰু 193 এছ টি হিলছৰ কাৰণে আছে টোটেল 3টা ৰোল নম্বৰ চাব পাৰে 75 253 আৰু 43 আৰু ফিজিকেলি হেণ্ডিকেপ যিকেইটা আছে তাৰ কাৰণে 1 চিট 130 ৰোল নম্বৰ তাৰপিছত এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটি এটা চিট আছে 99 ৰোল নম্বৰ অ' বি চি আৰু এম এ বি চি টোটেল চিট ইয়াতে যদি চাওঁ 9টা চিট আছে ৰোল নম্বৰো দিয়া গৈছে ইয়াতে আৰু ই ডব্লিউ এছৰ কাৰণে টোটেল 6টা চিট আছে 89 লাষ্ট ৰোল নম্বৰটো ইয়াতে হয় তো মই পিডিএফটো ডেছক্ৰিপশ্যনত দি দিছোঁ ভিডিঅ'ৰ এইটো ডাউনলোড কৰি ল'ব বা কলেজ ৱেবছাইটত গ'লে নটিছ বৰ্ডৰ পৰা ডাউনলোড কৰিব অ'কে এতিয়া হ'ল এডমিশ্যন প্ৰচেছ ইয়াতে লিখা গৈছে এডমিশ্যন প্ৰচেছটো কি টাইপৰ হ'ব চ' লিখা গৈছে দ্য এডমিশ্যন প্ৰচেছ উইল বি ডান থ্ৰু সমাৰ্থ পৰ্টেল এণ্ড দ্য ডেট অফ এডমিশ্যন শ্বেল বি নটিফাইড ইন দ্য কলেজ ৱেবছাইট লেটাৰ অন এডমিশ্যন যিটো হ'ব বি এল এল বিৰ কাৰণে এডমিশ্যন প্ৰচেছটো সমাৰ্থ যিটো অনলাইন পৰ্টেল আছে তাতে হ'ব কিন্তু ইয়াৰ কোনো ডেট এতিয়ালৈকে দিয়া নাই চ' দ্য কলেজ অথৰিটি উইল এনাউন্স দ্য ডেট ভেৰি চুন চ' প্লিজ ৱেইট ফৰ ডেট যিবোৰ কেণ্ডিডেট ইয়াতে চিলেকশ্যনটো হৈছে তেওঁলোকৰ এতিয়া এডমিশ্যনটো হ'ব বাকী যিবোৰৰ চিলেকশ্যনটো হোৱা নাই এইটো লিষ্টত নাম অহা নাই তেওঁলোকৰ ৱেইটিং লিষ্টৰ এডমিশ্যনটো পিছত হ'ব তো এডমিশ্যন ফিজ কিমান হ'ব পাৰে বা তেনেকৈ যদি কাৰোবাৰ ডাউট থাকে মই কৈ আছোঁ ইয়াতে পাৰ ছেমিষ্টাৰ এডমিশ্যন ল'ব লাগিব বি এল এল বি পাৰ ছেমিষ্টাৰ 14 to 15,000 এভাৰেজত ইয়াতে এডমিশ্যন ফিজটো হয় চ' এডমিশ্যন ফিজ এইটো গম পালে সমাৰ্থ ৱেবছাইটত চ' যিবোৰ কেণ্ডিডেট এতিয়ালৈকে ৰিজাল্টটো পোৱা নাছিলে মোক বহুতে কমেণ্ট কৰিছিল ৰিজাল্ট পোৱা নাই বুলি তো আজি মই এইটো দি দিলোঁ ভিডিঅ'টো ভালদৰে আপুনি চাই লওক লাষ্টলৈকে আৰু ইয়াৰ যিটো ৱেবছাইটত আপুনি গৈ মেৰিট লিষ্টটো ডাউনলোড কৰি ল'ব চ' থেংক ইউ চ' মাছ ফৰ ৱাচিং দ্য ভিডিঅ' হেভ এ গ্ৰেট ডে'